मैं आम आजमल फाउंडेशन डायरेक्टर डॉक्टर खुसरुल इस्लाम मरकजुल मारिफ डॉक्टर डॉक्टर शमसुल इस्लाम चौधरी सबक मैं रिक्वेस्ट कर जिमान जल्दी पारे डॉक्टर सेनापतिर घर गई तखेत क्लिनिक गई 1,00,000 टका आजमल फैमिली पड़ा तखेत उपहार दी लगे बदरुद्दीन आजमल 1,00,000 टका आमक नालागे আজমলৰ আৰ্থিক সাহায্য এইদৰে স্পষ্টকৈ প্ৰত্যাখ্যান কৰিলে ডক্টৰ হেউজ কুমাৰ সেনাপতিৰ পৰিয়ালে আমাক ধনৰ প্ৰয়োজন নাই যদি সম্ভৱ হয় আজমল ডাঙৰিয়া আমাৰ হৈতে একে শাৰীতে থিয় হৈ দুখীৰ উচিত শাস্তিৰ বাবে দাবী তুলক আজমল ডাঙৰিয়াই যে সেইখিনি ভাবিছে তাৰ বাবে বাৰু ধন্যবাদ কিন্তু টকাটো গ্ৰহণ নকৰোঁ কাৰণ সবখিনি ট্ৰিটমেণ্ট চৰকাৰে আগবঢ়াই আছে গতিকে সেই টকাটো যোৱা 1 জুনৰ দিনা উদালিত প্ৰায় 30টাকৈ দানৱৰ আক্ৰমণৰ বলি হৈছিল চিকিৎসক হেউজ কুমাৰ সেনাপতি অতি নিৰ্মমভাৱে মানৱ ৰূপী দানৱে ডক্টৰ হেউজ কুমাৰ সেনাপতিক আক্ৰমণ কৰাৰ ঘটনাই সমগ্ৰ অসম কঁপুৱাৰ পাছতে বদৰুদ্দিন আজমলে ছচিয়েল মিডিয়াৰ জৰিয়তে ডক্টৰ হেউজ কুমাৰ সেনাপতিলৈ 1,00,000 টকাৰ সাহায্য ঠিকেই ঘোষণা কৰিলে কিন্তু ইয়াৰ পাছত এবাৰলৈও চিকিৎসকজনৰ স্বাস্থ্যৰ অৱস্থাৰ বুজ ল'বলৈ ব্যক্তিগতভাৱে কোনো ধৰণৰ যোগাযোগ কৰাৰ প্ৰয়োজন বোধ কৰা নাই বদৰুদ্দিন আজমলে আজমলৰ নিজৰ গৃহভূমিত এজন চিকিৎসকক এইদৰে অমানসিক অত্যাচাৰ চলোৱাৰ পাছতো এটাও খবৰ লোৱাৰো দায়িত্ববোধ কোনো নাই আজমল চাহাবৰ দোষীক উপযুক্ত শাস্তি দিবৰ কাৰণে আজমল ডাঙৰীয়াও যদি আমাক সহায় কৰি সেইখিনি ক্ষেত্ৰত সহায় কৰি যদি আমাক সহায় কৰে তেনেহ'লে আমি নথৈ আনন্দিত হ'ম এই ক্ষেত্ৰত আকৌ অৰ্থত বেলেগৰ পৰা টকা পইচা সাহাৰ্যত আমি মানে বিচৰা নাই আচলতে ল'বলৈ দোষীসকলক শাস্তি দিয়াৰ ক্ষেত্ৰত তেখেতেও অকণমান আমাৰ দাবীজনক আমাৰ লগত একে ঠাই থিয় হৈ জনাওক আৰু সেয়ে আজমলৰ আৰ্থিক সাহাৰ্য নালাগে বুলি কৈ আজমল চাহাবলৈ আন এটা অনুৰোধহে যদি সম্ভৱ হয় ডক্টৰ হেউজ কুমাৰ সেনাপতিৰ ন্যায়ৰ বাবে আমাৰ সৈতে একেলগে থিয় হওক আজমল চাহাব কাৰণ আপোনাৰ এনে সহাৰি হ'ব 1,00,000 টকাৰ মূল্যতকৈ বহু বেছি কেমেৰা পাৰ্চন হিৰণ্য ডেকাৰ সৈতে বিকাশ শৰ্মা নিউজ লাইভ গুৱাহাটী